ইয়া দীপাৱলী বুলি ছোৱালী এটাই ক্ৰাফ্ট এটা কৰিছে। এইটো তাই ৱালত মাৰিছে এনেকৈ, নাজানো কি কৰিছে এইবোৰ, তাইহে জানে আৰু। এইটো এটা আম পাত থৈছে, এটা আম পাতেৰে বনাইছে এনেকৈ। বিশেষ কাৰণ আমাৰ দীপাৱলীত ইয়াত আমি এইবাৰ চাকি নজ্বলাওঁ, এইখিনিৰে আমি দীপাৱলী উদযাপন কৰিম। বিশেষ বহুত বেছি নাই, ল'ৰা ছোৱালীৰ ফূৰ্তিৰ কাৰণে অকণমান কিবা এটা আনিছোঁ। বিশেষকৈ জুবিনদাৰ মৃত্যুৰ কাৰণে এইবিলাক কৰিবলৈ মনেই নাযায়, তথাপিতো যিহেতু ল'ৰা ছোৱালী নামানে, সিহঁতক অকণমান হ'লেও এইখিনি কৰিব বিচাৰিছে। কিন্তু বুজি পাইছে ফটকা ফুটোৱাটো সিহঁতৰ ইচ্ছা নাই, যিহেতু সিহঁতক বুজাই দিছোঁ যে এইবাৰ আমি ফটকা নুফুটাওঁ, সেয়েহে এইখিনি কেণ্ডেল জ্বলাম আমি, যিহেতু চাকি দিব নোৱাৰা এটা বিশেষ আমাৰ অসুবিধা আছে ঘৰত, আৰু সেইকাৰণে সিহঁতৰ উৎসাহৰ কাৰণে এয়া অকণমানকৈ আনিছোঁ কলগছ, ফুলজাউৰি আৰু এয়া চকৰি। ফটকা কিন্তু আমাৰ এইবাৰ মই নুফুটাওঁ, কাৰণ আমাৰ মন সকলোৰে বেয়া জুবিনদাৰ বাবেই, সেয়েহে এইখিনিৰে আমি এইবাৰ দীপাৱলী উদযাপন কৰিম। চ' আপোনালোকৰ কেনে লাগিছে জনাবচোন।